লেফাফা কথা ভাৰ্গৱ দুৱৰা পাঠ কৰিছে আৰজে পাহিয়ে। মৰমৰ জোনাক, ভালনে তোমাৰ? আশা কৰিছোঁ তোমাৰ ভাল। মোৰ কথা যদি জানিব খোজা, মই ভালেই আছোঁ। বহু বছৰেই হ'ল তোমাক নেদেখা। তোমাৰ খবৰ নোপোৱাও আজি বহুদিনেই হ'ল। সদায় তোমালৈ মনত পৰে। কি জানিবা হঠাৎ তোমাৰ খবৰ আহে, কিন্তু শূন্যতা। তাহানিৰ সেই কেঁচা আলিৰ বুকুৱেদি আগবাঢ়ি নোযোৱা আমাৰ বহুদিনেই হ'ল। মনত পৰেনে আমাৰ চাইকেল দুখন য'ত লগ খাইছিল আৰু সহযাত্ৰী হৈ কেঁচা আলিৰ বুকুৱেদি আগবাঢ়িছিল? জানানে, এতিয়া সেই কেঁচা আলি সলনি হ'ল। মোৰ চাইকেলখনো এতিয়া মামৰে ধৰিলে। জোনাক, তুমিতো এতিয়া বহু দূৰত। পাওঁ বুলিও তোমাক কাষত পাব নোৱাৰোঁ, চাওঁ বুলিও তোমাক চাব নোৱাৰোঁ। মই জানো তুমি এতিয়া ব্যস্ত নিজৰ কৰ্মৰ সৈতে, আৰু ইয়াত মই ব্যস্ত মোৰ পৰিয়ালৰ সৈতে। আমাৰ দুয়োৰে মাজত এতিয়া এখন অভিমানৰ প্ৰাচীৰ দেৱাল দুয়োটাই হয়তো সাজি লৈছোঁ। তথাপি মই জানো দুয়োটাই দুয়োক এতিয়াও ভাল পাওঁ। ভয় মাথো এটাই, জানোচা পাহৰণিৰ সাগৰখনে দুয়োকে উটুৱাই লৈ যায় গভীৰতকৈও গভীৰলৈ। মই ভবাৰ দৰেই তুমি আজি বহু দূৰলৈ গুচি গ'লা। তুমি মোৰ আপোন চহৰখনৰ পৰা আঁতৰি যোৱাৰ পৰাই কিয় জানো আজিও মনটো অনবৰতে সেমেকি থাকে। যিদিনা শেষবাৰৰ বাবে তোমাক বিদায় দিবলৈ আহি ভালপোৱা ষ্টপেজত ৰৈছিলোহি, সেইদিনা আপোনা আপুনি চকুৰে চকুলো বৈ আহিছিল। সেইদিনা ইটোৱে সিটোক বহু দেৰি চাই আছিলোঁ। তুমি মোৰ চকুলোবোৰ মুচি কৈছিলা, মেঘমল্লিকা, আজি বতৰটো বৰ ডাৱৰীয়া আৰু দুচকুৰেই চোন বৰষুণবোৰো সৰিছে। ভালপোৱাৰ বানপানী নহ'লেহে ৰক্ষা বুলি কৈ তুমি তোমাৰ দুষ্টালি হাঁহি মাৰি মোক শেষবাৰৰ বাবে সাবটি ধৰিছিলা। আৰু মই তোমাৰ গাত চিকুট মাৰি কৈছিলোঁ, দুষ্ট, মাৰ লাগে হা তোমাক? কোৱা না, আকৌ কেতিয়া আহিবা? মোক পাহৰি নোযোৱাতো? যদি সঁচাকৈ মোক পাহৰি যোৱা তেতিয়া কি হ'ব? তুমি তেতিয়া খং কৰি কৈছিলা, একদম চুপ, কি বেলেগ হা? ভাল পাওঁ তোমাক, বিশ্বাসবোৰো বিশ্বাসেৰেই জীয়াই ৰাখিম। চাওঁ এতিয়া সৰু ছোৱালীৰ দৰে কৰিব এৰা আৰু হাঁহি দিয়া। আৰু ঠিক মই সৰু ছোৱালীৰ দৰে তোমাক পুনৰ প্ৰশ্ন কৰিছিলোঁ, তুমি মোক সঁচাকৈ ভাল পোৱানে? তুমি তেতিয়া মোৰ হাতত হাতখন থৈ মোৰ চকুত চকু ৰাখি কৈছিলা, ভাল পাওঁ কাৰণেইতো মোৰ অন্তৰখন তোমাক লৈ ব্যস্ত। সেইদিনা সঁচাকৈয়ে এজাক বৰষুণ আহিছিল। তুমি তেতিয়া কৈছিলা, ব'লা না আজি আকৌ এবাৰ বৰষুণত তিতো। ওচৰতে থকা মৰম নামৰ দোকানখনৰ ৰেডিঅ'ৰ পৰা ভাহি আহিছিল, Happy Valentine Day, oh my sweetheart, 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 love you forever, you my lover, love, my love. সেই বৰষুণ, সেই সময়, তুমি আৰু মই, আহ, এক প্ৰাপ্তিৰ সুখ। তেনেতে তোমাৰ ভৱিষ্যত চহৰলৈ যাবলগীয়া বাছখনো আহি পালেহি, আৰু তোমাক বিদায় দি চাই ৰ'লোঁ বাছখন নেদেখা হোৱালৈ। জোনাক, তোমাৰ বাৰু কেতিয়াবা মোলৈ মনত পৰেনে? তোমাৰ মনত আছেনে হাইস্কুলৰ একেবাৰে লাষ্ট বেঞ্চত কলম আৰু কম্পাছেৰে তুমি লিখা B+B, আৰু যে আমাৰ লগৰ কেইজনে ক্লাছৰুমৰ ব্লেকবৰ্ডত চক পেঞ্চিলেৰে তোমাৰ আৰু মোৰ নাম লিখি থৈ জোকাইছিল? মই যে তেতিয়া লাজতে মৰি যোৱা যেন পাওঁ। ভালপোৱা ষ্টপেজত আমি যেতিয়াই জিৰাওঁহি তেতিয়াই দুয়ো মিলি সপোন দেখোঁ সৰু ঘৰখনৰ। 101 মৰমৰ চাকিৰে পোহৰাই আৱৰি ৰাখিছিলোঁ, প্ৰতিশ্ৰুতিৰে মুখবোৰ আঁকিছিলোঁ,
আৰু এতিয়া নিশ্বাস কিবা হেৰুৱাৰ। জোনাক, তোমাৰ বাৰু মনত পৰেনে? তুমি মোৰ প্ৰথম প্ৰেম আছিলা। জানানে, তোমাৰ সেই নীলা চিয়াহীৰে বগা কাগজত আগবাগ কৰা তোমাৰ আখৰবোৰকে আৰম্ভ কৰি ৩৫ টকীয়া এয়াৰচেলৰ মেছেজ পেকেৰে নকিয়া 1208 মডেলৰ মোৰ মোবাইলত অহা সেই মেছেজ, লগতে তোমাৰ চিঠি, সেই সকলোবোৰ মোৰ চকুত এতিয়াও সপোন হৈ ধৰা দিয়ে। চিঠিৰ নতুবা মেছেজৰ উত্তৰবোৰ দেৰি হ'লেই তোমাৰ আৰু মোৰ অভিমানৰ টুকুৰাবোৰ ৰংচুৱা হৈ পৰে। কিছু সময় নিশ্চুপ হৈ পৰোঁ দুয়োটা। বিচনাত গাৰুটোকে তুমি বুলি ভাল লগা গানটো গুণগুণাই সাৱটি লওঁ আলফুলে। মনত সদায় এটাই প্ৰশ্ন, তুমি বাৰু সুখীনে? তুমি যোৱাৰ পাছতো তোমালৈ তোমাৰ ঠিকনাত আজিও কেইবাখনো চিঠি পঠিয়াইছিলোঁ, কিন্তু চিঠিৰ উত্তৰ নাপালোঁ। ফোনটো সঘনাই চাওঁ, ফোন এটাকে কৰে নেকি, নহ'লে মেছেজ, কিন্তু বহু কথা ভাবি কৰা নহ'ল। হয়তো ফোন নম্বৰো সলনি হ'ল। যেতিয়া তোমালৈ বেছিকৈ মনত পৰে, আকাশখনলৈ চাই এটা কথাই ভাবোঁ, তুমি সুখী হোৱা, ভালদৰে থাকা জোনাক। ডায়েৰীৰ উকা কাগজখিলাত বছৰৰ পিছত আজি তোমালৈ পুনৰ এখন চিঠি লিখিলোঁ। তোমাৰ ঠিকনাত আকৌ পঠিয়াম আগৰ দৰে। নাজানো তুমি পাবানে চিঠিখন, নে পৰি ৰ'ব পোষ্টবক্সৰ কোনোবা এটা কোণত। হয়তো আগৰ দৰে উকলি যাব এইখনো। পাহৰিছিলোঁৱে ক'বলৈ, মোৰ সন্তান অনুৰাগ ডাঙৰ হ'লেই, অহাবাৰ স্কুলত নাম লগাই দিম। মোৰ স্বামী ৰাহুলে তোমাৰ প্ৰেমক আজিও শ্ৰদ্ধা কৰে। তেওঁ মোক বহুত ভাল পায়, মোক মৰম কৰে। হয়তো ময়ো চাগে এতিয়া তেওঁক ভাল পাবলৈ শিকিছোঁ। বিশেষ আৰু একো নাই, তোমাৰ উত্তৰৰ আশাত আগৰ দৰেই ৰৈ থাকিম। আচলতে শেষ চিঠিৰ উত্তৰত তোমাৰ পৰা মোকনো লাগে বা কি? হয়তো মাথো তোমাৰ হাতেৰে লিখা দুটামান শব্দ, মোৰো ভালেই। এটি মেঘমল্লিকা, তাৰিখ জোনাক নিশা।